আচলতে মৰিগাঁওৰ এই অঞ্চলটোত সংগীতৰ চৰ্চা এটা সময়ত খুব সুন্দৰভাৱে চলি আছিল আৰু এই চৰ্চাটো কালক্ৰমত মৰিগাঁওত কিছুমান কাৰকৰ কাৰণে সংগীতৰ চৰ্চাটো ঠিক ধাৰাবাহিকভাৱে সেই তেতিয়া বৈষ্ণৱ যুগৰ পৰা চলি অহা ধাৰাটো অলপ বিচ্যুত হোৱা আমি অনুভৱ কৰিছিলোঁ আৰু নতুন প্ৰজন্মই কিবা যেন সুৰৰ আচল সন্ধান বিচাৰি নাপায় কিবা দিক বিদিক হেৰুৱাই যোৱাৰ নিচিনা আমি অনুভৱ কৰিছিলোঁ আৰু সেই কাৰণেই আমি মনে মনে আমি অনুভৱ কৰোঁ যে এই চৰ্চাটো আমি আগবঢ়াই নিব লাগিব আৰু প্ৰকৃত অসমীয়া গীতৰ সুৰ আমি সংৰক্ষণ কৰিব লাগিব আৰু তাৰ আধাৰত নতুন প্ৰজন্মৰ বাবে নতুন গীতৰ নতুন সুৰৰ য'ত অসমৰ লোক সংস্কৃতি তেনেকুৱা এক চৰ্চা আৰম্ভ কৰিবৰ কাৰণে আজি আমি এই অনুষ্ঠানটি আৰম্ভ কৰিছোঁ আমাৰ প্ৰথম প্ৰয়াস আৰু আমি এই প্ৰয়াসৰ পাছতেই আমি আমাৰ এটা যাত্ৰা আৰম্ভ কৰিম দীঘলীয়া যাত্ৰা আৰম্ভ কৰিম আৰু সেই উদ্দেশ্যৰে আজি আচলতে এই অনুষ্ঠানটি আমি আৰম্ভ কৰিছোঁ আয়োজন কৰিছোঁ আৰু দৰ্শকসকলৰ ৰাইজৰ অকুণ্ঠ মৰম আমি পাইছোঁ তাৰ বাবে আমি ৰাইজকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। মৰিগাঁও জিলাৰ মাননীয় উপায়ুক্ত মহোদয় দেৱাশীষ শৰ্মা ছাৰে আৰু তেখেতক আমি শলাগ লৈছোঁ যে আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি যথেষ্ট তেখেতৰ কৰ্মব্যস্ততাৰ মাজতো আহি উপস্থিত হৈ আমাক উৎসাহ যোগালে। ধন্যবাদ।